সমন্বয়ৰ সোৱাগমনি অসমীয়া শিকাও বৰকলা গাঁওখন নগাঁও জিলাৰ অন্তৰ্গত এখন পুৰণি গাঁও এই গাঁওখন কছাৰী ৰজাৰ শাসনৰ অধীনত আছিল 1818 চনত মানৰ শেষ আক্ৰমণৰ সময়ত অসমৰ ৰজা চন্দ্ৰকান্ত সিংহই পাঞ্জাৱৰ মহাৰাজা ৰঞ্জিত সিংহৰ পৰা সৈন্য সাহায্য বিচৰাত সেনাপতি চৈতন্য সিংহৰ নেতৃত্বত 500 সৈনিক অসমলৈ প্ৰেৰণ কৰিছিল সন্মিলিত শিখ সৈন্য আৰু অসমীয়া সৈন্যই মানৰ বিপক্ষে যুঁজ দি যদিও গোৱালপাৰাৰ জিলাৰে হাদিৰাচকীৰ শেষৰ যুঁজত অসমীয়া সেনা পৰাজয় হয় এই যুঁজত সেনাপতি চৈতন্য সিং আৰু বহু সৈনিকৰ মৃত্যু হয় যুদ্ধত বাচি থকা আঘাতপ্ৰাপ্ত সৈনিকসকল যেনিয়ে তেনিয়ে আঁতৰি যায় আৰু তাৰ মাজেৰে সুবেদাৰ ৰাম সিং আৰু সেনাপতি চৈতন্য সিঙৰ পৰিবাৰসহ নাৱৰে ব্ৰহ্মপুত্ৰ দি উজা আহি কাজলিমুখ হৈ কপিলী নৈৰে উজা আহি তিতাইমৰা খুঁটিৰ পাৰত চেচামুখ অৰ্থাৎ চাপৰমুখত বসতি আৰম্ভ কৰিছিল সেনাপতি চৈতন্য সিংহৰ পৰিবাৰসকলৰ লগত সুবেদাৰ ৰাম সিং একেলগে থাকিবলৈ মন নকৰি তেওঁ কৃষিভূমিৰ সন্ধানত বৰকলা গাঁওখনলৈ আহে সুবেদাৰ ৰাম সিং বৰকলাত বৰ্তমান পুৰণিবাৰী হিচাপে খ্যাতি লাভ কৰা গেলাই পুখুৰী পাৰত আহি বসতি আৰম্ভ কৰি কৃষি কৰ্মত ব্ৰতী হয় বৰকলা গাঁওখন প্ৰাকৃতিক দিশৰ পৰা সৌন্দৰ্যময় গাঁওখনৰ শিখসকলে অসমীয়া সমাজৰ দৰে জীৱন অতিবাহিত কৰে ঐতিহাসিকভাৱে বিভিন্ন কাৰণত গুৰুত্বপূৰ্ণ আহোমৰ সময়তে এই গাঁওখনত প্ৰায় 300-300 পুখুৰী স্থাপন কৰা হৈছিলে আৰু তাৰ পৰৱৰ্তী কালত এই গাঁওখন কলা কৃষ্টিৰ বিকাশৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপ আহোমৰ ৰাজত্বত কৰাৰ কিছু উমান পোৱা যায় পৰৱৰ্তী কালত প্ৰায় 1822 খ্ৰীষ্টাব্দৰ ভিতৰত নতুনকৈ অসমত এটা জনগোষ্ঠীৰ সংযোজন ঘটিল শিখসকল অসমলৈ মানৰ আক্ৰমণৰ পৰা অসমক ৰক্ষা কৰিবৰ কাৰণে আহোমৰ ৰজা চন্দ্ৰকান্ত সিংহৰ আহ্বানক্ৰমে অসমত প্ৰৱেশ কৰিলে 500 সৈন্যৰে সেনাপতি চৈতন্য সিঙৰ নেতৃত্বত এটি দলে হাজিৰাচকীত সন্মিলিত অসমীয়া আহোম সৈন্যৰ লগত লগ লাগি মানসেনাৰ বিপক্ষে যুঁজিছিল যুঁজত প্ৰায় বাহিৰৰ পৰা অহা প্ৰায়খিনি শিখ সৈন্যই নিহত হৈছিলে
এগৰাকী চৈতন্য সিঙৰ মাতৃ আৰু কেইগৰাকীমান হিন্দুস্তানী সৈন্য জীৱিতভাৱে বাচিছিল। তেওঁলোকে ব্ৰহ্মপুত্ৰৰে উজাই আহি ক্ৰমান্বয়ে কপিলী হৈ চাপৰমুখৰ তিতাইমৰা হাতীৰ পৰা তেওঁলোকে বসতি স্থাপন কৰিলে। গাঁওখনৰ বেছি সংখ্যক মানুহে কৃষি কেন্দ্ৰিক। তেওঁলোকে অসমীয়া সমাজৰ দৰে অসমৰ কলা সংস্কৃতি ৰীতি নীতি উৎসৱ পাৰ্বণসমূহ উদযাপন কৰে যদিও তেওঁলোকে গুৰুদ্বাৰসমূহত উপাসনাৰ বাবে শ্ৰী গুৰু গ্ৰন্থচাহেব পাঠ কৰে। বৰকলা গাঁওখনত মুঠ আঠটা জনগোষ্ঠীৰ লোকে মিলাপ্ৰীতিৰে বসবাস কৰি আহিছে। তাৰ ভিতৰত তিৱা, কোচ, কৈবত্ৰ, নাথ যোগী আদি সম্প্ৰদায়ৰ লোকসকল অন্যতম। বৰকলা গাঁওখনত অসমীয়া শিখসকলে উপাসনা কৰাৰ বাবে তিনিটা গুৰুদ্বাৰ আছে। এই গুৰুদ্বাৰ কেইটি হৈছে নানাকচৰ গুৰুদ্বাৰ, কেন্দ্ৰীয় গুৰুদ্বাৰ আৰু পুৰণি গুৰুদ্বাৰ। এই গুৰুদ্বাৰসমূহত তেওঁলোকে শ্ৰী গুৰু গ্ৰন্থচাহেব পাঠ কৰে। শিক্ষা প্ৰতিষ্ঠান হিচাপে এই গাঁওখনত প্ৰাথমিক বিদ্যালয়, উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু মিছনেৰী স্কুলসমূহ আছে। এই স্কুলসমূহত শিখ আৰু অনাশিখ ছাত্ৰ ছাত্ৰীসকলে একেলগে শিক্ষা লাভ কৰে। কৃষি কৰ্মত নিয়োজিত অসমীয়া শিখসকলেও আন অসমীয়া কৃষকসকলৰ দৰে ধান খেতি, কুঁহিয়াৰ খেতি আদি কৰে। বৰকলা গাঁওখন বিশেষকৈ কুঁহিয়াৰ খেতি উৎপাদনৰ বাবে জনা যায়। অসমীয়া জাতীয় জীৱনলৈ অসমীয়া শিখসকলৰ যথেষ্ট অৱদান আছে। ভাৰতৰ স্বাধীনতা আন্দোলন, ভাষা আন্দোলন, খাদ্য আন্দোলন, অসম আন্দোলন আদিত এওঁলোকে অংশগ্ৰহণ কৰি আহিছে। এনে আন্দোলনত শ্বহীদ হোৱা দুজন ব্যক্তি হ'ল চন্দন সিং আৰু শ্বহীদ কৰম সিং। আমাৰ ককাদেউতা আমি পৰিণাতি হিচাপে 1820 চনত খ্ৰীষ্টাব্দত সেইখিনি সময়ত আমাৰ অসমৰ ৰজা আহোম ৰজা চন্দ্ৰ কান্ত সিংহ আছিলে। সেইখিনি সময়ত মানসকল, এতিয়া ম্যানমাৰ, তেতিয়া বৰ্মদেশ বুলি কৈছিলে, তেখেতলোকৰ মানে একাধিকবাৰ আক্ৰমণ চলিছিলে। তৃতীয়বাৰ আক্ৰমণত যেতিয়া তেওঁলোকে অসমৰ ৰজাই অসহায় বোধ কৰি পাঞ্জাবৰ সেইখিনি সময়ৰ ৰজা মহাৰাজ ৰঞ্জিত সিঙক তেওঁ সহায় অপেক্ষা কৰিছিলে, সহায়ৰ আশা কৰিছিলে। তেতিয়া 1820 খ্ৰীষ্টাব্দত পাঞ্জাবৰ ৰজা মহাৰাজে
কথিত আছে 500 সৈন্য ইয়ালৈ তেওঁলোকৰ সেই মানৰ আক্ৰমণক সহায় কৰিবৰ কাৰণে অসম ৰজাক অহা আছিলে আমাৰ পাঞ্জাৱৰ পৰা সুদূৰ পাঞ্জাৱৰ পৰা অসমলৈ অহাৰ ব্যৱস্থাটো তেনেকুৱাই আছিলে আৰু কালক্ৰমত যেতিয়া যুদ্ধ বিগ্ৰহ হ'ল যুদ্ধৰ মানে গোৱালপাৰাৰ হাদিৰাচকী বুলি কোৱা হয় গোৱালপাৰা জিলাত তাতে মানুহৰ লগত যুদ্ধ হ'ল সেই যুদ্ধত পাঞ্জাৱৰ পৰা অহা এই সৈন্য সামন্তৰ ভিতৰত সেনাপতি চৈতন্য সিং আৰু সুবেদাৰ ৰাম সিং সহ সৈন্য সামন্তসকলে যুদ্ধত অৱতীৰ্ণ হ'ল এই গাঁওখনত আহোম যুগতে প্ৰতিষ্ঠিত বহুতো পুখুৰী আছিল যদিও বৰ্তমান সময়ত কিছু সংখ্যক পুখুৰীহে দেখা যায় সুবেদাৰ ৰাম সিঙে গেলাইপুখুৰী পাৰত ৰোপণ কৰা বৰগছ দুজোপা আজিও সংৰক্ষিত হৈ আছে এই গাঁওখনৰ শিখ লোকসকলে অসমীয়া সমাজৰ দৰে কৃষি কৰ্মৰ পৰা আৰম্ভ কৰি দৈনন্দিন জীৱনৰ সকলো কামৰ লগত জড়িত থাকে বৃহত্তৰ অসমীয়া জাতিৰ প্ৰতি এই লোকসকলৰ অৱদান অতুলনীয়